নমস্কার, জ্ঞানদীপ লাইভ চেনেল অল চেনেলৰ আপোনালোকৰ স্বাগতম। আজি আপোনালোকক আমি আমাৰ নাৰ্চাৰী যিবিলাক হাইব্ৰিড তামোল পুলি অৰ্থাৎ কেইলান সুমংগলা বা কৰিমগঞ্জ হাইব্ৰিড যিবিলাক ডাব হাইব্ৰিড ভেৰাইটি তামোল পুলি আছে, খাচী গোৱা পুলিবিলাক, সেইবিলাক আমি কিদৰে ডেলিভাৰী কৰোঁ বা কিদৰে পেকেটিং কৰোঁ আজি এই ভিডিঅ'টোত দেখুৱাবলৈ ল'লোঁ। আৰু আমাৰ ছাবস্ক্ৰাইবাৰবিলাকে যিসকলে অৰ্ডাৰ কৰিছিল আমি তাৰপাছত কিদৰে পেকেটিং কৰিছোঁ আৰু কিদৰে পঠিয়াইছোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো লাষ্টলৈকে চাব আৰু পেকেটিংখিনিও দেখা পাব আজি আপোনালোকে, আৰু কোনটো কোনটো জাতৰ পুলি আমি দিছোঁ সেইখিনি দেখা পাব। লগতে আপোনালোকে বাছত কেনেকৈ দিওঁ বা দূৰৰ লাইনৰ বাছ হ'লে আমি টেম্পুটো বাছ ষ্টেণ্ডলৈকে পঠিয়াই দিওঁ, টেম্পুত পুলিবিলাক উঠাই পেলাই ভাড়া কৰি, আৰু এইদৰে আমি ছটা হাতীটো পঠিয়াওঁ। বিভিন্ন ধৰণৰ পুলি কিমান আছে কম বেছি পৰিমাণ অনুযায়ী আমি বস্তুবিলাক ডেলিভাৰী কৰোঁ। এইদৰে আপোনাৰ যদি বেছি পুলি হয় তেতিয়া ছটা হাতী এখনত দিয়া হয়, আপোনাৰ কম পুলি হ'লে বাছত দিয়া হয়, আৰু কেতিয়াবা কম পুলিত যদি ওচৰৰ জেগা হয় তেতিয়া টেম্পু মাধ্যমতো তেতিয়া বিভিন্ন ধৰণৰ হেৰিত দিয়া হয় পুলিবিলাক। আৰু আপোনালোকক চাওক, এতিয়া বৰ্তমান যিটো পুলি পেকেটিং হৈ আছে এইটো দুবছৰীয়া বয়সৰ পুলি, এইটো আপোনাৰ কৰিমগঞ্জ হাইব্ৰিড বুলি কয়। এইটো তামোলটো ডাঙৰ, বাকলিটো পাতল, আৰু ইয়াৰ প্ৰডাকশ্যন আমি দেখুৱাইছোঁ আমাৰ চেনেলৰ ভিডিঅ'বিলাকত, আৰু তামোলটো আৰু দেখুৱাইছোঁ আপোনালোকৰ ৰাইজক কেনেকুৱা চাইজৰ হয়। ইয়াৰ পুলি এতিয়া আমাৰ নাৰ্চাৰীত বৰ্তমান আছে আৰু এইটো দুবছৰীয়া পুলি আৰু প্ৰায় 4 ফুটৰ ওচৰাচি আছে পুলিবিলাক হাইট, আপোনাৰ 3.5-4 ফুটৰ ওচৰাচি পুলিবিলাক আছে। আৰু এইখিনি এই জাতটো আমাৰ এজন ছাবস্ক্ৰাইবক আমি ডেলিভাৰী কৰিব লাগিছোঁ। আৰু আপোনাৰ কেইলিয়ান সুমংগলা সেই জাতটো আমাৰ হাতত আছে আৰু ইয়াৰ সেইবিলাক পুলিও আমি যোগান ধৰোঁ। আপোনাৰ 2 ফুটি চাইডৰ পৰা আপোনাৰ 3-4 ফুটিলৈকে আছে সুমংগলা। লগতে আপোনাৰ কৰিমগঞ্জ হাইব্ৰিড, এই দুটা ভেৰাইটি আমি ৰাখিছোঁ। লগতে কিছুমানে লোকেল বিচাৰে, কৰচ হাইব্ৰিড বিচাৰে, সেই জাতটো আমি দিওঁ খাচী গোৱা পুলি। আপোনালোকক যিসকল লাগে যোগাযোগ কৰিব, আমাৰ নম্বৰ আছে, আপোনালোকে ফোনাফোনি কৰিলেই হ'ল, যোগাযোগ কৰিলেই হ'ল, আমাৰ সেই আপোনালোকে লৈ যাবও পাৰিব, বা আমি যদি ডেলিভাৰী কৰিব লাগে বাছৰ মাধ্যমত এইদৰে ডেলিভাৰী কৰা হয়। আৰু বাছত আমি যিমান সাৱধানে পুলিবিলাক দিয়া যায়, যদি 2-3টা যদি পুলি মৰেও আমি তাৰ ৰিপ্লেচো কৰাই দিওঁ, নেক্সট অৰ্ডাৰ কৰিলে আমি আপোনালোকক সেয়া পুলি আকৌ আপোনালোকক দিয়া যায় সেইদৰে। আৰু লগতে আপোনাৰ পুলিবিলাক আমি যদি আপোনাৰ 2-3টা বেছিকৈতো দিয়াই যায়, তাৰ উপৰিও যদি কেতিয়াবা কিবা অসুবিধাত পুলি ডেমেজ হয় তেতিয়া তাৰ সেইটো কাৰণে আমি আমাৰ নাৰ্চাৰীৰ পৰা আপোনালোকে যদি আকৌ নেক্সট আপোনালোকে অৰ্ডাৰ কৰে তেতিয়া আমাক সেই কথাটো ক'লে আমি সেইমতে সেই পুলিখিনি দিয়াৰ ব্যৱস্থা কৰোঁ ৰাইজক। আৰু লগতে আপোনাৰ আপোনালোকে আহি নাৰ্চাৰীৰ পৰা নিজে চাইও লৈ যাব পাৰে, বা আমি এনেকৈ বাছৰ মাধ্যমত ডেলিভাৰী কৰোঁ। আমি যদি আমি সাৱধানে কেনেকৈ উঠাওঁ তো সেইকাৰণে আপোনালোকে পুলিটো পাই কোনো ফালৰ পৰা অসুবিধা নহয়, আৰু লগতে আপোনালোকে ৰিচিভ কৰিলেও যাতে লাহেকৈ বস্তুবিলাক নমায় সেইটো ধ্যান ৰাখি আপোনালোকে কৰিলেই হ'ল। আৰু কৰিমগঞ্জ হাইব্ৰিড পুলিখিনি এতিয়া আমি ডেলিভাৰীৰ কাৰণে এইখিনি ৰেডি কৰি আছোঁ। ইয়াৰ পাছত আপোনালোকে যিটো আপোনাৰ 3 ফুটি চাইজ 2.5 ফুটি চাইজৰ এটা আছে সেইটো পুলিও পেকেটিং কৰা হ'ব, আৰু লগতে কেইলিয়ান সুমংগলা পুলি অলপো আমি ডেলিভাৰী কৰিম এই ভিডিঅ'টোত চাব আপোনালোকে লাষ্টলৈকে। আৰু যিসকল লাগে যোগাযোগ কৰিব, বিভিন্ন ধৰণৰ তামোলৰ জাত আমাৰ নাৰ্চাৰীত বৰ্তমান উপলব্ধ আছে। আৰু আমাৰ এড্ৰেছটো কৈ দিওঁ, চিটি তেজপুৰ ভিলেজ ৰঙামাটি নিয়া তেজপুৰ মেডিকেল কলেজ হস্পিটেলৰ ওচৰতে। আৰু এইখিনি আপোনাৰ কৰিমগঞ্জৰ তামোল আৰু ৰাইট চাইডে দেখিছে এইকেইটা আপোনাৰ সুমংগলা পুলি, লগত কেইটামান সুমংগলা পুলিও বিচাৰিছিল দাদাজনে, তো সেইখিনি এক্সট্ৰাকৈ ৰাইট চাইডে থৈছোঁ। আৰু লগতে আপোনাৰ কৰিমগঞ্জ হাইব্ৰিডৰ আপোনাৰ 2.5 ফুটি চাইজৰ পুলিও আছে, এইখিনিও দিয়া হৈছে। ইয়াৰ বয়সটো কম, আপোনাৰ 1 বছৰৰ পৰা 1.5 বছৰৰ ভিতৰত এইখিনি পুলি আছে বয়সটো, তো এইটো চাইজৰ পুলিটোও দিয়া হয়। আৰু এইদৰে পেকেটিং কৰি আছোঁ, ইয়াৰ পাছতে আমি পুলিখিনি লৈ যাম। কিদৰে আমি বাছত দিওঁ বা নিয়াৰ যদি আমাৰ পৰা 40-50 কিমান ওচৰত হয় তেতিয়া টেম্পু মাধ্যমতো পঠিয়াই দিওঁ আমাৰ ছাবস্ক্ৰাইবাৰবিলাকক, আৰু যিসকলকে যোগাযোগ কৰিব। আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক আৰু কিদৰে ডেলিভাৰী হৈছে সেইখিনি আপোনালোকে দেখা পাব। এতিয়া ভিডিঅ'টো লাষ্টলৈকে চাব আৰু আপোনালোকে আমাৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু যাতে শ্বেয়াৰ কৰি দিয়ে আমাৰ এই প্ৰচেষ্টাবিলাক এই খেতিৰ ক্ষেত্ৰত বা এগ্ৰিকালচাৰ ক্ষেত্ৰত, যাতে এই কামখিনি যাতে ৰাইজৰ ওচৰলৈ আগবাঢ়ি যায়, যাতে আমি ৰাইজৰ লগতে আমিও যাতে সহায় হ'ব পাৰোঁ, আপোনালোকে যাতে সহায় কৰে, যাতে সকলো ৰাইজে আমাৰ এই প্ৰচেষ্টাবিলাক পায়। আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈ চাওক। ধন্যবাদ।